রাজ্যসভা নির্বাচনত বিজেপিয়ে দুইখন আসন লাভ করা নিশ্চিত। ভোটৰ অংকত কংগ্ৰেছ দলৰ উমৈহতীয়া প্ৰাৰ্থীগৰাকী পৰাজিত হোৱাটো নিশ্চিত। সমষ্টিৰ উন্নয়নৰ স্বাৰ্থত বিজেপিয়ে জয়ী হ'ব। সাধাৰণ জনতাই যিহেতু সমগ্ৰ দেশতে কংগ্ৰেছক নস্যাত কৰিছে, সেয়ে ৰাজ্যসভাতো কংগ্ৰেছক নস্যাত কৰিব ৰাজ্যে। ৰাজ্যসভাত বিজেপিয়ে দুয়োখন আসনতে জয়ী হ'ব বুলি এইদৰে মন্তব্য কৰিছে বিজেপিৰ সাধাৰণ সম্পাদক দিলীপ শইকীয়াই। আমি তেওঁৰ মন্তব্য শুনাওঁ। ইলেকশ্যন খেলে বা ইলেকশ্যনত অৱতীৰ্ণ হয় তেতিয়া দল আৰু ব্যক্তিগতভাৱেও প্ৰাৰ্থীজনে জিকাৰ চিন্তা কৰে। গতিকে আমি দলেও জিকাৰ চিন্তা কৰিছোঁ, প্ৰাৰ্থীজনেও জিকাৰ চিন্তা কৰিছে। গতিকে যাৰ মন জয় কৰিব পাৰে তেওঁৱে ৰণ জয় কৰিব। গতিকে বিজেপিয়ে আৰু মিত্ৰজোঁটে আমাৰ প্ৰয়োজনীয় সংখ্যক যি ভোট লাগে সেই ভোটাৰৰ মন জয় কৰিবলৈ প্ৰায় সক্ষম হ'ব বুলি আমাৰ বিশ্বাস। আৰু দুয়োখন আসনতেই আমি মিত্ৰজোঁটে জয়লাভ কৰিম। আনফালে ৰাজ্যসভা নিৰ্বাচনত দ্বিতীয়খন আসনত কংগ্ৰেছে জয়লাভ কৰিব। বিজেপিক দেশৰ পৰা উৎখাত কৰাৰ স্বাৰ্থত বিকল্প হিচাপে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী জয়ী হ'ব বুলি মন্তব্য কৰিলে সাংসদ দীপগৌৰৱ গগৈ। কংগ্ৰেছৰ ভিতৰত আমাৰ বিধায়কসকলৰ লগত আলোচনা হৈ আছে, নিশ্চয় আমি গোটেইখিনি কথা তাতে আমি পাতি লওঁ। কিন্তু আজমলৰ এটা কথা যে আজমলৰ ভোট একদম স্থিৰ থাকিব, আজমলৰ এউডিএফৰ ভোটখিনি আপোনাৰ কংগ্ৰেছত পৰিব, নিপুণ বৰাবৰ ভোট, কিন্তু কংগ্ৰেছৰ কিছু ভোটহে নাপায় বুলি কৈছে। চাওক, আমাৰ কংগ্ৰেছ তেওঁৰ নিজৰ দলৰ কথা কওক, আমি নিজৰ দলৰ কথা কওক। আমি নিজৰ দলৰ দায়িত্ব লৈছোঁ, যদি তেওঁলোকৰ নিজৰ দলৰ দায়িত্ব ল'ব পাৰে সেইটো আমাৰো দলৰ আমাৰ ফালৰ পৰা দায়িত্ব আমি লৈছোঁ। অনাগত ৰাজ্যসভা নিৰ্বাচনৰ লগতে গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনক লৈ তৎপৰ এতিয়া সকলো ৰাজনৈতিক দল। পৌৰ নিগমৰ নিৰ্বাচনৰ বাবে সাংগঠনিক ভেটি সুদৃঢ় কৰিবলৈ দিল্লীৰ পৰা আহি গুৱাহাটীত উপস্থিত হৈছে আপৰ প্ৰভাৰী ৰাজেশ শৰ্মা। গুৱাহাটীত অনুষ্ঠিত হ'বলগীয়া পৌৰ নিগম নিৰ্বাচনৰ দলীয় প্ৰাৰ্থী ঘোষণা কৰিব প্ৰভাৰীগৰাকীয়ে। তিনিটা পৰ্যায়ত দলীয় প্ৰাৰ্থী ঘোষণা কৰিব আপে। আৰু অনাগত ৰাজ্যসভা নিৰ্বাচনক লৈ এইদৰে গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনক লৈও তৎপৰ হৈছে এতিয়া সকলো ৰাজনৈতিক দল যিহেতু। আৰু পৌৰ নিগমৰ নিৰ্বাচনৰ বাবে সাংগঠনিক ভেটি সুদৃঢ় কৰিবলৈ দিল্লীৰ পৰা আহি গুৱাহাটীত উপস্থিত হৈছে আপৰ প্ৰভাৰী ৰাজেশ শৰ্মা। আসাম মে আবি দেখি গুৱাহাটী মিউনিচিপেল কৰ্পোৰেশ্যন কে 60 সিটো কা চুনাও হোনে ৱালা হে। আমাৰে পাছ মে কৰিব 115 এপ্লিকেশ্যন আয়ে হুৱে হে কেণ্ডিডেট কে। আজ মে আয়া হু, उन एप्लीकेशन पे आज हम लोग बैठ कर चर्चा करेंगे और आज हम संभावना है कि आज हम पहली लिस्ट जारी करेंगे। तीन लिस्ट हम घोषित करेंगे, तीन फेज में हम तीन लिस्ट घोषित करेंगे। लास्ट डेट तक 30 तारीख को लास्ट डेट है सर, तो 30 तारीख तक हम तीनों लिस्ट घोषित, कोशिश है कि 60 60 के 60 में कैंडिडेट देंगे। हेपाहर रंगाली बिहू।